এক্সেক্টলি 2 বাজিলে আমি হসপিটালৰ পৰা ডিসচাৰ্জ কৰা কথা আছিলে ঘপককে হৈ গল গটিকে এতিয়া লৈকে আমি ভালকে বুজিয়ে পোৱা নাই কি হল আসলতে আজি বাকেলে ঘৰলে নিয়া কথা চলি আছিলে নাই ব্লাড আমি সময়মতে হেৰি ডোনৰ পাই গৈছিলোঁ গটিকে সেইটো দিয়াও হল আকৌ এটা ইউনিট লাগে বুলি কৈছিলে সেইটো ৰাতিয়ে যোগাৰ কৰা হৈছিলে জি এম চি এইচৰ পৰাই কিন্তু সেইখিনি সময়ৰ ভিতৰতে খবৰটো পাইছোঁ গতিকে এতিয়ালৈকে সেই খবৰখিনি মোৰ ওচৰতো ভালদৰে নাই যে টেষ্টটো দিয়াৰ পাছত হ'ল নে কি হ'ল সেইখিনি এতিয়ালৈকে আমাৰ নিজৰ মাজতো তাৰমানে আমি জানিবলৈ বাকী আছে এনে ব্লাড তেখেতে পাইছিলে আমিও আচলতে ভাবিবলৈও সেইবোৰ সময় পোৱা নাই মানে সেইটোৱে অসুবিধা হৈ আছে এতিয়া এনেই ৰাতিপুৱাই লাগে বুলি কৈছিলে আমি ডোনৰ গোটাইছোঁ তেতিয়াই কিন্তু এই পজিটিভ ব্লাডটো যিটো দেউতাক লাগিছিলে সেইটো সেই মুহূৰ্তত জি এম চি এইচত নাছিলে কিন্তু তেওঁলোকে ক'লে যে হিমগ্ল'বিনটো কমাৰ বাবে বিচাৰিছোঁ গতিকে একেবাৰে ইমিডিয়েট আৰ্জেঞ্চি নহয় মানে অকণমান আমি ৰুব পাৰিম গতিকে সেইখিনিয়ে জানো এতিয়ালৈকে জীৱনৰ বহু সময় ছাৰৰ লগত একেলগতে আন্দোলন কৰিছিলোঁ বাইদেউৰ হাতেৰে যে কিমান খোৱা বোৱা কৰিলোঁ আজিও মনত পৰে বাইদেউৱে ছাৰৰ বিষয়ে কৈ থকা কথাবিলাক ছাৰৰ ঘৰত বহি যদি ছাৰৰ ঘৰলৈ 2 বজাত যাম বুলি কওঁ 2 বজাৰ আমি মানে গৈ আগতে 2 বাজিবলৈ 5 মিনিট থকাৰ আগতে ছাৰৰ ঘৰৰ চোতালত ৰৈ থাকোঁ একজেক্টলি 2 বাজিলেই আমি কলিং বেলটো টিপোঁ তো খুব সাংঘাতিক ধৰণৰ ছাৰ সমানুৱৰ্তী মানুহ আছিলে সাংঘাতিক ধৰণে কথা ক'বলৈ ভয় লাগে মইতো ক্লাছতো সাংঘাতিক ভয়ে খাইছিলোঁ আৰু কাৰণ পঢ়া পাতিত মোৰ ইমান ডিগ্ৰীৰ পৰা ইমান গুৰুত্বটো কমি গৈছিলে কাৰণ ৰাজনৈতিকভাৱে সক্ৰিয় হৈছিলোঁ সামাজিকভাৱে সক্ৰিয় হৈছিলোঁ গতিকে প্ৰায়ে ক্লাছতো ছাৰক বাঘৰ নিচিনাকৈ ভয় কৰিছিলোঁ তাৰ পাছত আন্দোলনৰ লগত লগ পাইহে ছাৰক গম পাইছিলোঁ যে সেই বাঘৰ নিচিনা মানে গৰজি থকা মানুহজনৰ ভিতৰত এখন খুব সাংঘাতিক কোমল অন্তৰ আছিলে ছাৰক বিদায় দিবলৈ পাই গভীৰভাৱে মৰ্মাহত হৈছোঁ আৰু ছাৰলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আশা কৰিছোঁ যে গোটেই জীৱন অসমীয়া জাতিয়ে দেৱেন দত্ত ছাৰক মনত ৰাখিব বহু সময়ত এনেকুৱা ভাষা সম্পৰ্ক বিতৰ্কৰ সদায় সমাধানৰ সূত্ৰ আছিল দেৱেন দত্ত ছাৰ আৰু আজি মই ভাবোঁ যে জাতিটোৰ ডাঙৰ ক্ষতি এটা হ'ল আৰু এই মুহূৰ্তত আমি অসম চৰকাৰ তথা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ আহি ইয়াত শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ যে তেখেতৰ বিদেহী আত্মা স্বৰ্গত বাস কৰক আৰু এই ক্ষতিটো আমি কোনোদিনেই পূৰণ কৰিব নোৱাৰোঁ আৰু বিশেষকৈ তেওঁৰ যিখিনি অনুগ্ৰাহী আৰু তেওঁৰ ছাত্ৰ কলেজিয়ানৰ প্ৰতিগৰাকী ছাত্ৰই তেখেতৰ এই ক্ষতিটো সদায় মনত ৰাখিব হস্পিটেলৰ পৰা ডিসচাৰ্জ কৰা কথা আছিলে ঘপককৈ হৈ গ'ল গতিকে এতিয়ালৈকে আমি ভালকৈ বুজিয়ে পোৱা নাই কি হ'ল আচলতে আজি বাকেলৈ ঘৰলৈ নিয়াৰ কথা চলি আছিলে নাই ব্লাড আমি সময়মতে হেৰি ডোনৰ পাই গৈছিলোঁ গতিকে সেইটো দিয়াও হ'ল আকৌ এটা ইউনিট লাগে বুলি কৈছিলে সেইটো ৰাতিয়ে যোগাৰ কৰা হৈছিলে জি এম চি এইচৰ পৰাই কিন্তু সেইখিনি সময়ৰ ভিতৰতে খবৰটো পাইছোঁ গতিকে এতিয়ালৈকে সেই খবৰখিনি মোৰ ওচৰতো ভালদৰে নাই যে টেষ্টটো দিয়াৰ পাছত হ'ল নে কি হ'ল সেইখিনি এতিয়ালৈকে আমাৰ নিজৰ মাজতো তাৰমানে আমি জানিবলৈ বাকী আছে এনেই ব্লাড তেখেতে পাইছিলে আমিও আচলতে ভাবিবলৈও সেইবোৰ সময় পোৱা নাই মানে সেইটোৱে অসুবিধা হৈ আছে এতিয়া এনেই ৰাতিপুৱাই লাগে বুলি কৈছিলে আমি ডোনৰ গোটাইছোঁ তেতিয়াই কিন্তু এই পজিটিভ ব্লাডটো যিটো দেউতাক লাগিছিলে সেইটো সেই মুহূৰ্তত জি এম চি এইচত নাছিলে কিন্তু তেওঁলোকে ক'লে যে হিমগ্ল'বিনটো কমাৰ বাবে বিচাৰিছোঁ গতিকে একেবাৰে ইমিডিয়েট আৰ্জেঞ্চি নহয় মানে অকণমান আমি ৰুব পাৰিম গতিকে সেইখিনিয়ে জানো এতিয়ালৈকে